নমস্কাৰ। আজিৰ ভিডিঅ'টোত আমি অসমৰ প্ৰথম ব্যক্তিসকলৰ ওপৰত কিছু তথ্য দিবলৈ চেষ্টা কৰিম। যিকোনো প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে এই ভিডিঅ'টো সহায়ক হ'ব বুলি আশা কৰা হৈছে। গতিকে আহক আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ প্ৰথম প্ৰধানমন্ত্ৰী সৈয়দ মহম্মদ ছাদুল্লাহ। স্বাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী গোপীনাথ বৰদলৈ। অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী সৈয়দা আনোৱাৰা তাইমুৰ। অসমৰ প্ৰথম ৰাজ্যপাল বিষ্ণুৰাম মেধি। স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল ছাৰ ছালেহ মহম্মদ আকবৰ হাইদৰী। অসম বিধানসভাৰ প্ৰথম মহিলা উপাধ্যক্ষ বৰ্ণালী খংমেন। অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ বসন্ত দাস। প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি ফখৰুদ্দিন আলী আহমেদ। অসমৰ প্ৰথম জাতীয় কংগ্ৰেছৰ সভাপতি দেৱকান্ত বৰুৱা। কেন্দ্ৰীয় মন্ত্ৰীসভাৰ অসমৰ পৰা প্ৰথম সদস্য সুৰেন বুঢ়াগোহাঁই। কেন্দ্ৰীয় মন্ত্ৰীসভাৰ প্ৰথম অসমীয়া মহিলা মন্ত্ৰী ৰেণুকা দেৱী বৰকটকী। ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ প্ৰথম অসমীয়া বিচাৰপতি পাৰ্বতী কুমাৰ গোস্বামী। প্ৰথম অসমীয়া বিমান প্ৰশিক্ষণপ্ৰাপ্ত ব্যক্তি মহানন্দ দাস। অসমৰ সৰ্বপ্ৰথম মহিলা মহকুমাধিপতি সুচিব্ৰতা ৰায়চৌধুৰী। চৰকাৰী হাইস্কুলৰ প্ৰথম হেডমাষ্টাৰ কেশৱ নাথ ফুকন। অসমৰ প্ৰথম MB পাছ ৰজনীপ্ৰভা শইকীয়া। অসমৰ প্ৰথমগৰাকী মহিলা IPS য়ামিন হাজৰিকা। অসমৰ প্ৰথমগৰাকী মহিলা IAS পাৰুল দাস। উজনি অসমৰ প্ৰথম গ্ৰেজুৱেট জগন্নাথ বৰুৱা। নামনি অসমৰ প্ৰথম গ্ৰেজুৱেট আনন্দৰাম বৰুৱা। অসমৰ প্ৰথম ICS আনন্দৰাম বৰুৱা। অসমৰ প্ৰথম PhD ডক্টৰ মইদুল ইছলাম বৰা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম ডক্টৰেট ডক্টৰ সত্যেন্দ্ৰ নাথ শৰ্মা আৰু ডক্টৰ মহেশ্বৰ নেওগ। প্ৰথম অসমীয়া মহিলা গ্ৰেজুৱেট সুকলতা দুৱৰা। অসমৰ প্ৰথম চাহ খেতিয়ক জগন্নাথ বৰুৱা। সৰ্বপ্ৰথম অসমীয়া ইঞ্জিনিয়াৰ বলিনাৰায়ণ বৰা। ভাষা আন্দোলনৰ প্ৰথম শ্বহীদ ৰঞ্জিত বৰপূজাৰী। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম বিচাৰপতি হলিৰাম ডেকা। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম মহিলা বিচাৰপতি মীৰা শৰ্মা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথমজন উপাচাৰ্য কৃষ্ণকান্ত সন্দিকৈ। অসমৰ প্ৰথম অৰ্জুন বঁটা ভোগেশ্বৰ বৰুৱা। অসমৰ প্ৰথম পদ্মভূষণ উপাধি বিমলা প্ৰসাদ চলিহা। অসমৰ প্ৰথম সংগীত নাটক অকাডেমী বঁটা মিত্ৰদেৱ মহন্ত। অসমৰ প্ৰথম সাহিত্য অকাডেমী বঁটা যতীন্দ্ৰনাথ দুৱৰা। অসমৰ প্ৰথম জ্ঞানপীঠ বঁটা ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য। অসমৰ প্ৰথম ছভিয়েট দেশ নেহৰু বঁটা সুৰেন্দ্ৰ মোহন দাস। অসমৰ প্ৰথম মহিলা সাহিত্য অকাডেমী বঁটা নলিনী বালা দেৱী। অসমৰ প্ৰথম মহিলা অৰ্জুন বঁটা মনালিছা মেহতা। অসমৰ প্ৰথম পদ্মশ্ৰী নলিনী বালা দেৱী। প্ৰথম অসমীয়া কথাছবি নিৰ্মাতা জ্যোতিপ্ৰসাদ আগৰৱালা। অসমৰ সৰ্বপ্ৰথম কথাছবি পৰিচালক প্ৰমতেশ বৰুৱা। গুৱাহাটী দূৰদৰ্শনত প্ৰথম বাতৰি পঢ়োতা প্ৰতাপ বৰদলৈ। সৰ্বপ্ৰথম অসমীয়া বোলছবি জয়মতী। সৰ্বপ্ৰথম অসমীয়া নাট্যকাৰ ব্ৰজ শৰ্মা। অসমীয়া কথাছবি প্ৰথম পৰিৱেশক জোনাকী ফিল্ম ডিষ্ট্ৰিবিউটৰ্ছ। অসমীয়া বোলছবিৰ প্ৰথম মহিলা পৰিচালিকা মনীষা হাজৰিকা।
অসমীয়া চলচ্চিত্ৰৰ প্ৰথমজন কেমেৰামেন প্ৰতাপ বৰুৱা। প্ৰথম অসমীয়া অভিধান প্ৰণেতা টেঙাই মোহন পণ্ডিত। অসম সাহিত্য সভাৰ প্ৰথম সভাপতি পদ্মনাথ গোসাঁই বৰুৱা। অসম সাহিত্য সভাৰ প্ৰথম সম্পাদক শৰৎ চন্দ্ৰ গোস্বামী। অসম সাহিত্য সভাৰ প্ৰথম মহিলা সভাপতি নলিনীবালা দেৱী। অসমৰ প্ৰথম মহিলা সাহিত্যিক পেঞ্চনাৰ নলিনীবালা দেৱী। সৰ্বপ্ৰথম মহিলা পাইলট ধীৰ হাজৰিকা। সৰ্বপ্ৰথম অসমীয়া সংবাদপত্ৰ অৰুণোদয়। সৰ্বপ্ৰথম অসমীয়া বিলাতলৈ যাওঁতা আনন্দৰাম বৰুৱা। সৰ্বপ্ৰথম দেশৰ কাৰণে প্ৰাণ দিওঁতা পিয়লি ফুকন। অসমৰ সৰ্বপ্ৰথম গদ্য লিখক ভট্টদেৱ। অসমৰ সৰ্বপ্ৰথম বুৰঞ্জী লিখক হলিৰাম ঢেকিয়াল ফুকন। প্ৰথম অসমীয়া লেখিকা পদ্মাৱতী দেৱফুকননী। অলিম্পিকলৈ যোগ্যতা অৰ্জন কৰা প্ৰথমগৰাকী অসমীয়া মহিলা লাভলীনা বৰগোহাঁই।